সময় 2016 চনৰ 19 মে প্ৰতিজন অসমীয়াকে গৌৰৱান্বিত কৰা এটা বিশেষ দিন হিমালয়ৰ শিখৰত সগৌৰৱেৰে উৰিছে তিৰংগা উৰিছে ফুলাম গামোচা আৰু অসম সাহিত্য সভাৰ পতাকাখনো তিনি অসম সন্তানে লাভ কৰিলে এভাৰেষ্ট জয়ৰ সফলতা ছয় বছৰৰ পূৰ্বে অসমৰ 11 গৰাকী পৰ্বতাৰোহীয়ে অনেক স্বপ্ন বুকুত বান্ধি এভাৰেষ্ট অভিযানত নামি পৰিছে ইয়াৰে তিনিগৰাকীয়ে সফলতাৰে সম্পূৰ্ণ কৰিলে নিজৰ যাত্ৰা হেনৰি ডেভিড টেৰন খৰসিং চেৰাং নন্দ দুলাল দাসে আজৰি আনিলে সফলতা পাতনি ইমানতে সামৰি এতিয়া আহিছো মূল বিষয়লৈ অসমৰ পৰা পোন প্ৰথমবাৰৰ বাবে 2015 চনত আৰম্ভ কৰা হৈছিল এভাৰেষ্ট অভিযান অসম চৰকাৰৰ নেতৃত্বত 11 জনকৈ পৰ্বতাৰোহীয়ে এভাৰেষ্ট জয়ৰ দিশে গতি কৰিছিল যদিও সফল হৈছিল তিনিজনহে পূৰ্বতে মণিপুৰ মাউণ্টেইনিঙৰ তত্বাৱধানত অসমৰ পৰা যোৱা দুই পৰ্বতাৰোহীক 20 লাখ টকাৰ এককালীন আৰ্থিক সাহায্য আৰু দিছিল চৰকাৰী সংস্থাপন সেয়া মণিপুৰ চৰকাৰে লৈছিল সম্পূৰ্ণ দায়িত্ব কিন্তু অসম চৰকাৰে পৃষ্ঠপোষকতা কৰা এই দলটোৰ এভাৰেষ্ট জয়ৰ পিছতো চৰকাৰৰ সঁহাৰি তেনেই পুতৌজনক তিনি এভাৰেষ্ট জয়ীক অসম চৰকাৰে দিয়া নাই সংস্থাপন লাভ কৰা নাই এককালীন অনুদান 20 লাখ টকাও এই লৈ এতিয়া এভাৰেষ্ট জয় কৰিও মনত দুখ এওঁলোকৰ অসমৰ পৰা ইয়াৰ আমাৰ আগত তৰুণ শইকীয়া মনীষ ডেকাই এভাৰেষ্ট সফলভাৱে আৰোহণ কৰিছিলে আৰু সেই সফলভাৱে আৰোহণ কৰাৰ স্বীকৃতিৰূপে তৰুণ শইকীয়া আৰু মনীষ ডেকা অসম চৰকাৰে আৰ্থিক অনুদান আগবঢ়াইছিলে অথবা মানে কৰ্মসংস্থাপন দিছিলে অলপমান দুখ লাগে আমাৰ ক্ষেত্ৰত অসম চৰকাৰে আজিলৈকে সেই সুদৃষ্টি নিক্ষেপ কৰা নাই মই আশা কৰোঁ অসম চৰকাৰে যদি আমাক অলপ কৰ্মসংস্থাপনৰ কিবা দিহা কৰি দিব পাৰে তেতিয়া আমি পৰ্বতাৰোহণ ক্ষেত্ৰখনৰ যোগেদি আমি নতুন প্ৰজন্মক এই পৰ্বতাৰোহণৰ ক্ষেত্ৰতেই নহয় দুঃসাহসিক ক্ৰীড়াৰ ক্ষেত্ৰত আমি অৱদান আগবঢ়াব পাৰিম বুলি মই দৃঢ় বিশ্বাসী বৃহস্পতিবাৰে পৰ্বতাৰোহণ অভিযানৰ ষষ্ঠবাৰ্ষিকী উদযাপনত তেওঁলোকে ক'লে মনৰ কথা উল্লেখনীয় সেই সভাতেই উপস্থিত আছিল প্ৰাগ নিউজৰ মুখ্য পৰিচালন সঞ্চালক ডক্টৰ সঞ্জীৱ নাৰায়ণ ডক্টৰ সঞ্জীৱ নাৰায়ণৰ আশ্বাস ৰজাঘৰীয়াক তুলি ধৰিব এই বিষয় এই কথা সদৰি কৰাৰ পিছতে প্ৰাগ নিউজক ধন্যবাদ জনালে দুই পৰ্বতাৰোহীয়ে প্ৰাগ নিউজৰ CMD মাননীয় এই শ্ৰীযুত সঞ্জীৱ নাৰায়ণ দেৱলৈ মই ধন্যবাদ জনাইছোঁ তেখেতে আস্থা আশ্বাস প্ৰদান কৰিছে যে তেখেত চৰকাৰৰ সৈতে চৰকাৰৰ মুৰব্বীৰ সৈতে আলাপ আলোচনা কৰিব আৰু যিসকল অসমীয়া পৰ্বতাৰোহীয়ে ইতিমধ্যে এভাৰেষ্ট আৰোহণ কৰিছে তেখেতসকলৰ স্বীকৃতি এই এভাৰেষ্ট আৰোহণ কৰাৰ স্বীকৃতি হিচাপে কিছু কৰ্মসংস্থাপন অথবা অন্য দিশেৰে কিছু সাহাৰ্য আগবঢ়াবলৈ তেওঁ অনুৰোধ কৰিব বুলি তেখেতৰ বক্তব্যত কৈছে আমি নথৈ সুখী হৈছোঁ এই বিষয়টোৰ সুসমাধানে অসমৰ দুঃসাহসিক ক্ৰীড়াৰ লগতে ভৱিষ্যত প্ৰজন্মক উৎসাহ আৰু প্ৰেৰণা দিব ভিডিঅ' জাৰ্ণেলিষ্ট হীৰকৰ সৈতে দেৱজিৎ নন্দনৰ ৰিপৰ্ট প্ৰাগ নিউজ